নমস্কাৰ দৰ্শক সকল টপ অসমৰ সমূহ দৰ্শকৰ বাবে আমি লৈ আহিছো কেবাটাও নতুন গুৰুত্বপূৰ্ণ খবৰ চাওঁ আহক খবৰ সমূহ আজিৰ প্ৰথমটো খবৰ হৈছে ঘূৰ্ণী বতাহ চিত্ৰাংগৰ ভয়ংকৰ ৰূপ বাংলাদেশত 7 গৰাকীৰ মৃত্যু উত্তৰ পূবৰ এইখন ৰাজ্যত হাই এলাৰ্ট বৰ্তমানে বাংলাদেশৰ লগতে ভাৰতৰ উত্তৰ পূব এলেকাত ভয়ংকৰ ৰূপে দেখা দিছে পশ্চিমবংগৰ লগতে উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত বৰ্তমানে ৰেড এলাৰ্ট জাৰি কৰা হৈছে পাছে উত্তৰ পূবৰে আন এখন ৰাজ্যত এতিয়া ৰেড এলাৰ্টৰ পাছত হাই এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই অসমৰ চুবুৰীয়া ৰাজ্য মেঘালয়ত হাই এলাৰ্ট জাৰি ৰাজ্যখনৰ 4 জিলাৰ সকলো বিদ্যালয় বন্ধ ৰখাৰ আহ্বান ৰাজ্যকেইখনত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা বাংলাদেশৰ সীমান্তৰ জিলা পূব আৰু পশ্চিমৰ জয়ন্তীয়া পাহাৰ পূব খাচী পাহাৰ আৰু দক্ষিণ পশ্চিম খাচী পাহাৰ আনহাতে বংগোপসাগৰৰ পৰা অধিক শক্তিৰে উত্তৰ পূব দিশে অগ্ৰসৰ হৈছে ঘূৰ্ণী বতাহ চিত্ৰাংগ বৰ্তমানলৈ বাংলাদেশত এই ঘূৰ্ণী বতাহ চিত্ৰাংগৰ বাবে 7 লোকে প্ৰাণ হেৰুৱাইছে ক্ষয় ক্ষতিৰ পৰিমাণো ক্ৰমান্বয়ে অধিক বৃদ্ধি পাই গৈ আছে সাগৰৰ পাৰৰ পৰা সকলো লোককে আঁতৰি থাকিবলৈ আহ্বান জনাইছে প্ৰশাসনে আজিৰ দ্বিতীয়টো খবৰ হৈছে অৱশেষত প্ৰশাসনে চিল কৰিলে বিতৰ্কিত মিয়া মিউজিয়াম গোৱালপাৰা প্ৰশাসনে চিল কৰিলে বিতৰ্কিত মিয়া মিউজিয়াম লক্ষীপুৰ ৰাজহ চক্ৰ বিষয়া ৰাজীৱ গগৈয়ে চিল কৰে মিউজিয়ামটো গোৱালপাৰাৰ লক্ষীপুৰত সোমবাৰে উন্মোচন কৰা হৈছিল মিউজিয়ামটো প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰত স্থাপন কৰিছিল মিয়া মিউজিয়াম শিক্ষক এম মোহৰ আলীৰ নামত আছে ঘৰটো মোহৰ আলী মিয়া পৰিষদৰ কেন্দ্ৰীয় সভাপতি এই সন্দৰ্ভত অসম মিয়া পৰিষদৰ বিৰুদ্ধে লক্ষীপুৰ থানাত গোচৰ তৰা হৈছে বিজেপিৰ সংখ্যালঘু মৰ্চাৰ কাৰ্যকৰী সদস্যই তৰিছিল গোচৰ উল্লেখযোগ্য যে মিয়া মিউজিয়ামক লৈ ৰাজ্যত সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ এই সন্দৰ্ভত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়াৰ পাছতেই এই সিদ্ধান্ত আজিৰ শেষৰটো খবৰ হৈছে এটা অতি ভয়ংকৰ খবৰ ম্যানমাৰ সেনাৰ আক্ৰমণত 60 লোকৰ মৃত্যু কালি নিশা ম্যানমাৰৰ এক সংগীতানুষ্ঠানত এই ঘটনা সংঘটিত হয় ম্যানমাৰৰ সামৰিক বাহিনীয়ে দেশখনৰ সংখ্যালঘু কাছিম জাতিৰ এটা বিদ্ৰোহী গোটৰ দ্বাৰা আয়োজিত এক সংগীতানুষ্ঠানক লক্ষ্য কৰি কৰা এক বিধ্বংসী বিমান আক্ৰমণত সংগীতজ্ঞ 60 লোক নিহত হৈছে তাৰোপৰি 12 লোক আহত হয় বাতৰি অনুসৰি 3 জেটৰ দ্বাৰা এই আক্ৰমণ কৰা হৈছিল দক্ষিণ পূব এছিয়াৰ বৈদেশিক মন্ত্ৰীসকলে দেশখনত বৰ্ধিত হিংসাৰ বিষয়ে আলোচনা কৰিবলৈ ইণ্ডোনেছিয়াত এখন বিশেষ বৈঠকত অংশ লোৱাৰ 3 পূৰ্বে এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে ঘটনাটো সংঘটিত হোৱাৰ পিছত কতো কোনো ধৰণৰ খবৰ প্ৰকাশ পোৱা নাছিল ম্যানমাৰ সেনাৰ ভয়তেই গোপনে ৰখা হৈছিল এই ঘটনাৰ খবৰ আজিৰ বাতৰি ইমানেই আছিল অন্যান্য ন ন খবৰৰ বাবে আপোনালোকে চাই থাকিব টপ অসম যদিহে আপোনালোক নতুন দৰ্শক তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ